Hello students, মই বিনিতাই মোৰ YouTube channel pk.com লৈ তোমালোকক স্বাগতম জনাইছো। মই আজি তোমালোকক শিকাবলৈ লৈছো পেপাৰবেগ। ঘৰতে অতি সহজতে কেনেকৈ নিউজপেপাৰ এখন অতি সুন্দৰ আৰু আকৰ্ষণীয় কৰি তুলিব পাৰি সেয়া তোমালোকক মই এই ভিডিঅটোৰ জৰিয়তে শিকাম। কিন্তু তাৰ আগতে যদি তোমালোকে মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিবা, লাইক শেয়ার কমেন্ট কৰিবা আৰু বেল আইকনটো দবাবলৈ নাপাহৰিবা। তেতিয়াহে তোমালোকে মোৰ নতুন নতুন ভিডিঅ'সমূহ নটিফিকেশ্যনত পাই থাকিবা। তেন্তে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পেপাৰ বেগ বনোৱাৰ বাবে মই পেপাৰ লৈছোঁ, এয়া আঠা লৈছোঁ, কেঁচিখন লাগিব আৰু ডিজাইনৰ বাবে মই ব্লেক পেপাৰ লৈছোঁ, এয়া পাথৰ, এনেকৈ কালাৰিং পেপাৰ মই ইউজ কৰিম। এতিয়া ইয়াৰে এখন পেপাৰ মই লৈ লৈছোঁ, এইখন মই ছাইড কৰি থ'ম। এইখন পেপাৰ মই এনেকৈ ফ'ল্ড কৰিলোঁ, তাৰপিছত মই ডিজাইনটো কৰিম যাতে বেছি এইবিলাক যাতে এডভাৰটাইজিংবিলাক সন্মুখত নাহে, অকল আখৰখিনি আহে, সেইটো মই লক্ষ্য কৰি সন্মুখৰ পিনে এনেকুৱাকৈ ল'ম। এতিয়া এই পেপাৰখন এনেকৈ ফুল কৰি এইটো মোৰ আনি আমি এইটো ভাজ দিম। তাৰপিছত আমি এনেকে ভাজ কৰি দিম। একেবাৰে সহজ। ফাৰ্ষ্ট কি কৰিলোঁ, এনেকৈ দিলোঁ, তাৰপিছত এইটো এইটো কৰি দিলোঁ। তাৰপিছত এইটো মূৰৰ পৰা এইটোৰ ওপৰলৈ এনেকৈ অকণমান আমি ফাৰ্ষ্টটো কৰি দিম। হ'ল সেইটো। এতিয়া ইয়াত এখন মই ডাঠ পেপাৰ এখন ইউজ কৰিম,
দিন মই এখন এনেকুৱা ডাট পেপাৰ এখন ইউজ কৰিম বিয়াৰ চিঠিৰ এই পেপাৰখন ইয়াত আঠা লগাই দিম এতিয়া এনেকে ফুল কৰি দিম এনেকে মই ফাৰ্ষ্টটো কৰি দিলোঁ এতিয়া আমি ইয়াত দুই চাইডে এয়া ডাঠ পেপাৰটো লগাই দিম একেবাৰে মাজত আমি লগাই দিলোঁ সেয়াকেই প্ৰচেছ এবাৰ সন্মুখতো লগাম এতিয়া আমি ডিজাইনিঙৰ কাম কৰিম তাৰ বাবে মই ব্লেক আৰ্ট পেপাৰ লৈছোঁ ইয়াৰে কাটি ল'ম এয়া কাটি লৈছোঁ এতিয়া মই এই দুই চাইড এনেকৈ ভাঁজ কৰি ইয়াতে লগাই দিম যাতে বস্তুটো ওপৰলৈ উঠি আহে
ইয়াতে নাই কাঠা লগাই দিলে এখন এখন পকেটো হৈ যাব হয় ইয়াত আমি তলটো আঠা লগাই দিলোঁ এতিয়া মই ইয়াত এডাল গছ বনাম তাৰ বাবে হে বিয়াৰ চিঠি আছিল ইয়াৰে পিছ সাইডটো মই এনেকে আঁকি লম কাটি উলিয়াই ল'লোঁ এতিয়া মই ইয়াত ওপৰত অকণমান ছেটিং দি দিম এতিয়া মই এনেকে কালেং পেপাৰ লম স্কুৱেৰ টাইপৰ কাটি লম লৈ মই এইটো এনেকে ভাজ দিম নেক্সট এই মূৰটো এনেকৈ লগলগাই দিম নেক্সট একেই প্ৰচেছ এইটো এইটো ইয়াক ফুল বনাই লৈছোঁ এতিয়া এইটো এনেকৈ এটা পাহি আমি কাটি দিম এইটো বনাইছোঁ ইয়াতে মোৰ সেই মণি আছিল সেই মণি ইয়াত লগাই দিলোঁ মাজত এয়া মই বনাই লৈছোঁ আৰু আগৰে মই এই ৰেড কালাৰৰ বনাই থৈ দিছোঁ এতিয়া মই পাত বনাম পাত বনোৱাৰ কাৰণে এনেকৈ গ্ৰীণ আৰ্ট পেপাৰ লৈ লৈছোঁ এতিয়া এনেকৈ কাটি দিলে আমি ধুনীয়া ধুনীয়া পাত পাম
স্কেচ পেনেরে আমি অকমান হাইলাইট করে দিছি এনে এটি আমি ডিজাইনিং করিম এই যে কাটি থা এইখানে আমি ইয়াত গছডাল ইয়াত আঠা লগাই দিম এতিয়া আমি ইয়াত ফুল লগাই দিম পাত লগাই দিম এনেকে ধুনিয়াকৈ আৰু বেলেগ বেলেগ ডিজাইনো কৰিব পাৰি মই সিম্পল এনেকে ৰাখিছো আৰু এতিয়া কি কৰিম ইয়াতে ডাট পেপাৰখন লগাইছিলো নহয় এই ইয়াতে দুটা মই এনেকে ফুল কৰি দিছো দুই সাইডে একে লাগে হ তাৰ পিছত মই এনেকা ৰছি লৈছো এনেকা মোটা আছিলে বিয়াৰ চিঠিত পোৱাই যায় বা অন্য বজাৰ পৰাও কিনিব পাৰি হয়তো বেলেগ বেলেগ হেৰিটো থাকিব মই বিয়াৰ চিঠিৰ পৰাই লৈছোঁ এতিয়া ইয়াতে এনেকৈ ভৰাই দিলোঁ এয়া মোৰ পেপাৰ বেগ কমপ্লিট হ'ল চোৱাচোন
Yeah, Sasun, kiman dunia lagi se? Nahoyne? Tumaliko ene koi, ghorte try koi ba. De. Video to hampuno koi swar babe, tumaliko loy ahe ahe thanyabad kyapan koi su.